অশান্ত গৰুখুটিত ক্ৰমাৎ ঘূৰি আহিছে শান্তি। আৰম্ভ হৈছে কৃষি প্ৰকল্পৰ কাম। ট্ৰেক্টৰেৰে মাটি চহোৱাত ব্যস্ত যুৱক যুৱতীসকল। উচ্ছেদিত স্থানত সিঁচিছে মাটিমাহৰ বীজ। এয়া চিপাজাৰৰ গৰুখুটিৰ পৰিৱেশ। দুদিন পূৰ্বে এই স্থানতে অবৈধ বেদখলকাৰীসকলৰ বিৰুদ্ধে উচ্ছেদ চলাইছিল চৰকাৰ প্ৰশাসনে। আৰু এয়া শনিবাৰৰ দৃশ্য। বেদখলকাৰীৰ পৰা মুক্ত কৰা এই বৃহৎ কৃষিভূমিত এইদৰে এতিয়া পূৰ্ণগতিত চলিছে কৃষি প্ৰকল্পৰ কাম। প্ৰায় 200 বিঘাৰো অধিক ভূমিত শনিবাৰে মাটিমাহৰ বীজ সিঁচিছে যুৱক যুৱতীসকলে। আৰু এই কৃষিভূমি প্ৰকল্পৰ কামৰ বুজ ল'বলৈ গৰুখুটিত শনিবাৰে উপস্থিত হয় মন্ত্ৰী পীয়ূষ হাজৰিকা। আনহাতে গৰুখুটিত চলা উচ্ছেদ প্ৰসংগত প্ৰতিক্ৰিয়া মন্ত্ৰী পীয়ূষ হাজৰিকাৰ। আমচুৱেটো কাৰ কাৰ লগত মিলি থাকে আপোনালোক সকলোৱে জানি। আমচু PPFIৰ লগত মিলে, আমচুৰ মানুহবিলাকে তালিবানৰ ছাপোৰ্ট কৰে, এইটো নতুন কথা নেকি? আমচুৰ মানুহবিলাকে পাকিস্তানৰ ছাপোৰ্ট কৰে, এইটো নতুন কথা নহয়। গতিকে এনেকুৱা দেশবিৰোধী শক্তি ইয়াত আছে তেওঁলোকৰ লগত। চৰকাৰী মাটি কাকো দখল কৰিবলৈকে দিব নোৱাৰে। গতিকে তাৰ পাছতো কিন্তু চৰকাৰে মানৱীয়তাৰ দৃষ্টিকোণেৰে চাই যিখিনি মানুহ ইয়াত বহি আছিলে তেখেতলোকক কোৱা কৈছিলে যে আমি আপোনালোকক মাটি দিম, আপোনালোক ইয়াৰ পৰা যাওক, তেওঁলোকে মানিও আহিছিলে। মই যিমান জানো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰোঁতে তেখেতলোকে মানিও আহিছিলে, কিন্তু কোনোবা দুষ্ট চক্ৰই তেখেতলোকক মটিভেট কৰিছে বা তেখেতলোকক বিপথে পৰিচালিত কৰিছে, আৰু যাৰ কাৰণে 2500 পুলিচক 5000 মানুহে দলবদ্ধভাৱে আক্ৰমণ কৰিবলৈকে উদ্যত হৈছিলে। ইফালে শুকুৰবাৰে গৰুখুটিৰ উচ্ছেদক লৈ প্ৰদেশ কংগ্ৰেছে কৰা প্ৰতিবাদক তীক্ষ্ণ সমালোচনা মন্ত্ৰী পীয়ূষৰ। APCCৰ সভাপতি ভূপেন বৰাই কাপোৰ ফালি কৰা প্ৰতিবাদৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰে মন্ত্ৰী পীয়ূষ হাজৰিকা। দাস কলিতা বৰুৱা উপাধি হলে কাপোৰ নাফালে ভূপেন বৰাই, কিন্তু অন্য উপাধিধাৰী হলেহে কাপোৰ ফালে। ভূপেন বৰাই ইয়াতে অলপ দূৰ আগতে এজন আনন্দ দাস বুলি মানুহক হত্যা কৰিছিলে, কিছু সন্দেহযুক্ত মানুহে। সেইদিনাখন ভূপেন বৰা ক'ত আছিলে? সেইদিনাখন চাৰ্টটো খুলি কিয় নিদিলে? মানে কোনোবা দাস বুলি ক'লে, আনন্দ দাস বুলি ক'লে চাৰ্টটো খোলা নাযায়। কোনোবা বেলেগ টাইটেলৰ নাম হ'লে চাৰ্টটো খুলি দিয়ে। কোনোবা যদি দাস হয়, কোনোবা যদি কলিতা হয়, বৰুৱা হয়, ভূপেন বৰাই এই চাৰ্টটো খোলাৰ দম নাই। যদি সেইটো কৰাৰ দম আছে তেতিয়া কম তেওঁ মাকৰ পুতেক। মঙলদৈৰ পৰা লোকেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, ঈশান নিউজ।